নুমলীগড়ত মাছ নিশা ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে ভস্মীভূত হৈ দুটাকৈ বাসগৃহ। ঘটনাস্থলীত কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহি উপস্থিত হৈ প্ৰায় 3 ঘণ্টাৰ জোৰাৰ প্ৰচেষ্টাত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। এই ভয়ংকৰ অগ্নিকাণ্ডত বহু লক্ষাধিক টকাৰ ক্ষয় ক্ষতি হৈছে বুলি জানিব পৰা গৈছে। ভাৰত গ্লাছ এণ্ড ইলেক্ট্ৰনিক্স নামৰ প্ৰতিষ্ঠানটোৰ পৰা এই জুই সূত্ৰপাত হৈছে বুলি জানিব পৰা গৈছে। শ্বৰ্ট চাৰ্কিটিছৰ ফলতেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ সংঘটিত হয়।